প্রিয় ছাত্রছাত্রীসকল এইটো ভিডিওৰ জৰিয়তে আমি অনুশীলনী 5.3 দিয়া 12 নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিম আগৰ ভিডিঅত আমি 11 নম্বৰ প্ৰশ্নৰ সমাধান কৰিছো তোমালোকে যদি চোৱা নাই এই ভিডিঅবোৰ চাই লবা 12 নম্বৰ প্ৰশ্ন দিছে 6 ৰে বিভাজ্য প্ৰথম 40 টা ধনাত্মক অখণ্ড সংখ্যাৰ যোগফল নিৰ্ণয় কৰা এই প্ৰশ্নটো আমাক 6 ৰে বিভাজ্য প্রথম 40 টা ধনাত্মক অখণ্ড সংখ্যা আমি যোগফল উলিয়াব লাগিব ইয়াতে 6 ৰে বিভাজ্য সংখ্যা গিতা প্ৰথমতে আমি লিখিলাম মানে ইয়াতে আমাক সমান্তৰাল প্ৰগতিটো দিয়া নাই প্ৰথমতে আমি সমান্তৰাল প্ৰগতিটো উলিয়াই লম তাৰ পিছত আমি 6 ৰে বিভাজ্য 40 টা অখণ্ড সংখ্যাৰ যোগফল উলিয়াম ইয়াতে 6 ৰে বিভাজ্য সংখ্যা গিতা কি হ'ব প্রথম সংখ্যাটো 6 ৰে বিভাজ্য হোৱা সংখ্যাটো 6 হয় 6 6 ৰে আমি হৰণ কৰিব পাৰো প্রথম সংখ্যাটো 6 তাৰ পিছৰ সংখ্যাটো হল 12 12 ক আমি 6 ৰে হৰণ কৰিব পাৰো তাৰ পিছৰটো হল 18 তাৰ পিছত 24 এনেকুৱাকে সংখ্যা কিটা গৈ থাকিব এনেকুৱা আমাক কেইটা সংখ্যা লাগিব 40 টা ইয়াতে আমি আটাইকেইটা সংখ্যা লিখিব নালাগে আমি ইয়াতে এনৰ মান 40 লম এনৰ মান 40 লৈ আমি যোগফল উলিয়াব পাৰিম আমি যিহেতু এটা সমান্তৰাল প্ৰগতিটো পালো ইয়াতে সমান্তৰাল প্ৰগতিটো আমি পাৰ পিছত আমি এ আৰু ডি মান উলিয়াব পাৰিম এ মানে ইয়াতে প্ৰথম পদ ইয়াতে কি হ'ব 6 কাৰণ প্ৰথম সংখ্যাটো 6 এ ৰ মান ইয়াতে 6 হ'ব ইয়াৰ পিছত ডি ডি মানে হ'ল সাধাৰণ অন্তৰ দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰি নিম 12 ৰ পৰা 6 বিয়োগ কৰিলে আমি কি পাওঁ 6 সাধাৰণ অন্তৰো 6 আৰু এনৰ মানে ইয়াতে কি হ'ব 40 কাৰণ আমাক ইয়াতে প্ৰথম 40 টা ধনাত্মক অখণ্ড সংখ্যাৰ যোগফল উলিয়াব দিছে এইভাৱে এনৰ মানে ইয়াতে কি হ'ব 40 হ'ব আমি যিহেতু এ ডি আৰু এনৰ মান পালোঁ এতিয়া আমি এছ এন বা এছ 40 বা আমি যোগফল উলিয়াব পাৰিম ইয়াতে আমি এছ 40 উলিয়াব লাগিব এছ 40 মানে এছ এনৰ সূত্ৰটো ব্যৱহাৰ কৰিম এছ এনৰ সূত্ৰটো আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁৱে যে এন বাই টু হ'ল টু এ প্লাছ এন মাইনাছ ওৱান ডি এই সূত্ৰটো ব্যৱহাৰ কৰি ইয়াতে আমি এছ 40 উলিয়াম এনৰ ঠাইত আমি কি লিখিম 40 এইটো হ'ব 40 বাই টু তাৰপিছত টু ইন টু এ এ ঠাইত বহিব 6 প্লাছ এন মাইনাছ ওৱান এন মানে 40 40 মাইনাছ ওৱান কৰিলে আমি পাওঁ 39 ইনটু ডি ডি ঠাইত আমি কি পাইছোঁ 6 এইখিনি কৰিলে আমি এছ 40 বা প্ৰথম 40টা সংখ্যাৰ যোগফল পাম দুইৰে আমি কাটিব পাৰোঁ দুই দুই গুণ 4 এইটো 0 ইয়াতে পালোঁ কি 20 ইয়াতে 6 ইনটু টু 12 39 আৰু 6 আমি পূৰণ কৰি চাওঁ 39 ইনটু 6 এইটো পালোঁ 234 আৰু 12 আমি প্লাছ কৰিম আৰু 20ৰে পূৰণ কৰিম এইটো প্লাছ কৰিলে আমি পাওঁ 246 আৰু 2 পূৰণ কৰি চাওঁ 246 আৰু 2 এইটো পালোঁ 492 ইয়াতে এটা শূন্য আছে শূন্যটো বহিব 4920 মানে 6 ৰে বিভাজ্য প্ৰথম 40টা ধনাত্মক অখণ্ড সংখ্যাৰ যোগফল হ'ব 4920 এইটোৱে উত্তৰ এতিয়া 13 নম্বৰ প্ৰশ্ন প্ৰথম 15টা আঠৰ গুণিতকৰ যোগফল নিৰ্ণয় কৰা আমাক এই প্ৰশ্নটোত প্ৰথম 15টা আঠৰ গুণিতকৰ যোগফল নিৰ্ণয় কৰিব দিছে বা উলিয়াব দিছে এই প্ৰশ্নটো 12 নম্বৰ প্ৰশ্নটোৰ দৰে একে 12 নম্বৰ প্ৰশ্নটোত আমাক কি সুধিছিলে 6 ৰে বিভাজ্য প্ৰথম 40টা সংখ্যাৰ যোগফল উলিয়াব দিছিলে ইয়াতে আঠৰ গুণিতকৰ আমাক 15টা সংখ্যাৰ যোগফল উলিয়াব দিছে প্ৰথমতে আমি আঠৰ গুণিতক সংখ্যাকেইটা লিখি লওঁ আঠৰ গুণিতক সংখ্যাকেইটা লিখা মানে আমি সমান্তৰাল প্ৰগতিটো পাম সমান্তৰাল প্ৰগতিটো পোৱাৰ পিছত আমি ইয়াৰে 15টা সংখ্যাৰ যোগফল উলিয়াব পাৰিম ইয়াতে এনৰ মান হ'ব 15 বা 15 আগৰ প্ৰশ্নটোৰ দৰে একেধৰণতে আমি এইটো কৰিম প্ৰথম 15টা আঠৰ গুণিতকৰ এ পি টো বা সমান্তৰাল প্ৰগতিটো হ'ল আঠৰ গুণিতৰ সংখ্যাকেইটা কি কি হ'ব প্ৰথমটো আঠেই হ'ব আঠটো আঠৰ গুণিতক তাৰপিছত আঠ দুই গুণ 16 ষোল্লটো হ'ব আঠৰ গুণিতক তাৰপিছত আঠ তিনি গুণ 24 হ'ব তাৰপিছত আঠ চাৰি গুণ 32টো আঠৰ গুণিতক এনেকুৱাকৈ গৈ থাকিব আমাক এনেকুৱাকৈ কেইটা সংখ্যাৰ যোগফল উলিয়াব দিছে 15টা সংখ্যাৰ যোগফল উলিয়াব দিছে যিহেতু আমি ইয়াতে সমান্তৰাল প্ৰগতিটো পালোঁ ইয়াৰ পৰা আমি এ আৰু ডিৰ মান উলিয়াব পাৰিম ইয়াত এ এ মানে প্ৰথম পদ হ'ব 8 আৰু ডি হ'ব দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰি দিবা
16 minus 8, 8. A aru D man ami palu. N or man to amak prashno diya ase. Pratham 15 ta hoinkhar jogfol uliyab dise N or man yate 15 hobo. A D aru N por bisot ami etia jogfol uliyab parim. Yate ami S15 uliyab lagibo. S15 mane SN sutro to byabohar korim. SN sutro to hol N by 2. N mane yate 15, 15 by 2. Tar bisot 2 into A. A holoni ami likhibo paru 8 plus n minus 1, n minus 1 माने 15 minus 1, 15 minus 1 कोई लामी पाव 14, 14 into d, d ठाय लामी लिखियो परो 8, इटिया इखिनी कोरी लामी जोग फल पाव, याटे 8 into 2 16, 14 into 8 कोई लामी पाव 112, तो 15 by 2 into 16 आरो 112, 16 आरो 112 प्लास कोई लामी पाव 128, এ 2 রে আমি কাটিব পাৰো 2 * 6 12 2 * 4 8 এতি আমি 64 আৰু 15 পূৰণ কৰি চাও এটো পালো 960 মানে প্ৰথম 15 টা 8 ৰ গুণিতকৰ যোগফল হল 960 এটো উত্তৰ এতিয়া 14 নম্বৰ প্ৰশ্ন শূন্য আৰু 50 ৰ মাজৰ অযুগ্ম সংখ্যাবিলাকৰ যোগফল নিৰ্ণয় কৰা আমাক ইয়াতে শূন্য আৰু 50 ৰ মাজৰ অযুগ্ম সংখ্যাবিলাকৰ যোগফল উলিয়াব দিছে প্ৰথমতে আমি শূন্য আৰু 50 ৰ মাজৰ সংখ্যাকিটা লিখি লওঁ তাৰ পিছত আমি সেই সংখ্যাকিটাৰ যোগফল উলিয়াম শূন্য আৰু 50 ৰ মাজৰ অযুগ্ম সংখ্যাবোৰৰ সমান্তৰ প্ৰগতিত বা এপিট হল শূন্য আৰু 50 ৰ মাজৰ অযুগ্ম সংখ্যা প্ৰথম সংখ্যাটো কি হ'ব 1 তাৰ পিছৰ অযুগ্ম সংখ্যাটো 3 তাৰ পিছত 5 তাৰ পিছতো 7 এনেকুৱাকৈ গৈ থাকিব আৰু হেকৰ সংখ্যাটো কি হ'ব ইয়াতে যেতিয়া আমাক 50 ৰ ভিতৰৰ সংখ্যাবোৰ কৈছে হেকৰ সংখ্যাটো 50 হ'ব নোৱাৰে কাৰণ 50 টোতো অযুগ্ম নহয় 50 ৰ আগৰ সংখ্যাটো কি 49 49 টো অযুগ্ম সংখ্যা ইয়াতে হেকৰ সংখ্যাটো হ'ব 49 ইয়াতে আমি সমান্তৰ প্ৰগতিটো পালো এতিয়া ইয়াতে আমি এ আৰু ডি মান উলিয়াব পাৰিম ইয়াত এ প্ৰথম পদটো 1 হ'ব আৰু ডি ডিটো হ'ব দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰি দিম 3 minus 1 মানে 2 আৰু ইয়াতে আমি হেকৰ পদটো পাইছো হেকৰ পদটো কি পাইছো 49 হেকৰ পদ মানে আমি এল বুলি লিখিব পাৰো বা এনটম পদ বুলি লিখিব পাৰো এনটম পদটো হ'ব 49 ইয়াতে আমি এনৰ মান উলিয়াব লাগিব কাৰণ প্ৰশ্নত আমাক এনৰ মান দিয়া আগর প্রশ্ন দুটাত আমাক এনৰ মান দিয়া আছে ইয়াতে আমাক এনৰ মান দিয়া নাই আমি হেকৰ পদৰ পৰা আমি এনৰ মান উলিয়াই লম এনৰ মান উলিয়াৰ পিছতহে আমি যোগফল উলিয়াব পাৰিম ইয়াতে আমি এনটম পদৰ সূত্ৰটো লিখিম এনটম পদৰ সূত্ৰটো হল যে a প্লাস n মাইনাস 1 d ইকুৱেল 49 ইয়াতে a ঠাইত আমি মান বহুৱাব পাৰো এটো 1 n মাইনাস 1 d ঠাইত আমি বহুৱাব পাৰো 2 এইখিনি সমাধান কৰিলে n ৰ মান পাম 1 টু ইপিনে নিউ মাইনাস হ'ব ইয়াতে থাকিব n মাইনাস 1 হোল 2 ইকুৱেল 49 মাইনাস 1 2 টু ইপিনে নিউ হৰণ হ'ব n মাইনাস 1 ইকুৱেল 49 ৰ পৰা 1 মাইনাস কৰিলে আমি পাওঁ 48 2 ৰে এতিয়া হৰণ কৰিম 2 টু ইপিনে লৈ হৰণ হ'ব 2 ৰে কেনসেল কৰিব পাৰো 2 * 2 4 2 * 4 8 এতিয়া মাইনাস 1 টু ইপিনে নিউ প্লাস 1 হ'ব n ইকুৱেল হ'ব 24 ইয়াতে 24 আছে মাইনাস 1 টু নিলে প্লাস 1 24 প্লাস 1 কৰিলে আমি কি পাওঁ 25 n ৰ মান আমি পালো 25 মানে 0 আৰু 50 ৰ মাজত 25 টা সংখ্যা আছে বা 25 টা পদ আছে এতিয়া আমি s25 উলিয়াম s25 বা sn sn উলিয়াম sn ৰ সূত্ৰটো হল কি n বাই 2 যেহেতু আমাক হেকৰ পদটো ইয়াতে আমি পাইছো সেইভাবে আমি হেকৰ পদৰ সূত্ৰটো লিখিম n বাই 2 হল a প্লাস l এইটো আছিলে হেকৰ পদ দিয়া থাকিলে আমি এই সূত্ৰটো ব্যৱহাৰ কৰি যোগফল উলিয়াব পাৰোঁ ইয়াতে n ৰ ঠাইত আমি কি লিখিম 25 এইটো s25 হ'ব n ৰ ঠাইত 25 বহিব বাই 2 a প্লাস l a ৰ মান আমি কি পাইছো a ৰ মান পাইছো আমি 1 আৰু l l মানে হেকৰ পদটো আমি কি পাইছো 49 l ৰ ঠাইত আমি 49 লিখিম a ৰ ঠাইত হ'ব 1 আৰু l ৰ ঠাইত হ'ব 49 49 প্লাস 1 কৰিলে আমি পাওঁ 50 এটো হ'ব 25 বাই 2 ইনটু 50 এতিয়া 2 ৰে কাটিব পাৰোঁ 2 * 2 4 10 2 * 5 10
25 আৰু 25 ইনটু কৰিলে আমি কি পাও 625 ইয়াতে আমি কি পালো যে 0 আৰু 50ৰ মাজৰ অযুগ্ম সংখ্যা গিতাৰ যোগফল হ'ব 625 এটোৱে উত্তৰ